মৰমৰ ছাত্ৰ-ছাত্ৰীসকল কোখৰ বিষয়ে অলপ অকণমান আধৰুৱা হৈ গ'ল গতিকে এই আধৰুৱাখিনি সম্পূৰ্ণ কৰিবলৈ মই এবাৰ এইটো মানে এইটো ছেকেণ্ড পাৰ্ট বুলি দ্বিতীয় দুই নম্বৰলৈ কৈছোঁ তোমালোকৰ মানে বুজি পোৱাৰ সুবিধাৰ কাৰণে তেতিয়া আমি পালোঁ যে পাৰমাণৱিক স্তৰ আণৱিক স্তৰ এই দুয়োটা স্তৰ জড় আৰু জীৱৰ উভয় থাকে মনত ৰাখিবা জীৱ প্ৰাণী আৰু উদ্ভিদক একেলগে জীৱ বুলি কওঁ সকলো জীৱৰে দেহটো কোষেৰে গঠিত অৰ্থাৎ তোমালোকে বুজি পালা প্ৰাণীৰ দেহ কোষেৰে গঠিত উদ্ভিদৰ দেহ কোষেৰে কথাখিনি বুজি পাইছানে গতিকে এই পাৰমাণৱিক আণৱিক স্তৰৰ পিছত আমাৰ কথাখিনি আহিল কি জীৱ দেহ গঠনকাৰী যৌগৰ অনুবৰক জৈৱিক অণু বুলি কওঁ জীৱৰ দেহটো গঠন কৰা যিবিলাক আমাৰ যৌগৰ অণু থাকিব সেইবিলাকৰ নাম হ'ব জৈৱিক অণু এই আণৱিক স্তৰটোলৈ এই জৈৱিক অণু পৰমাণুৰ পিছত আণৱিক স্তৰ তোমালোকে মনত ৰাখিলাতো পাৰমাণৱিক আণৱিক স্তৰ জড় আৰু জীৱ উভয়ে থাকে কিন্তু পিছৰ পৰ্যায়টোত এই আণৱিক স্তৰৰ অণুবিলাক যৌগৰ অণুবিলাক অলপ সুকীয়া মানে সুসংগত মই কৈছোঁৱেই গতিকে জীৱদেহ গঠনকাৰী যৌগৰ অণুবোৰক জৈৱিক অণু আমি এই জৈৱিক অণুবিলাক অজৈৱ যৌগৰ অণু আছে আৰু জৈৱ যৌগৰ অণু আছে দুই ভাগত আছে অজৈৱ যৌগৰ অণু আছে আৰু কি জৈৱ যৌগৰ অণু আছে এতিয়া তোমালোকে চাবা যিবিলাক যৌগৰ উৎপত্তি জীৱদেহত নহয় সেইবিলাক অজৈৱ যৌগ যেনে আমাৰ কাৰ্বন ডাই অক্সাইড পানী এইবিলাক অজৈৱ যৌগ ছোডিয়াম ক্লৰাইড অক্সিজেনৰ অণু নাইট্ৰজেনৰ অণু কাৰ্বনৰ অণু হাইড্ৰজেনৰ অণু এইবিলাক সকলোবিলাক কিন্তু কি অজৈৱ যৌগৰ অণু এতিয়া তোমালোকে এতিয়া কৈছা কাৰ্বহাইড্ৰেট প্ৰটিন স্নেহ এচিড এইবিলাক আমাৰ কি এইবিলাক কিন্তু জৈৱ যৌগৰ অণু এই জৈৱ যৌগৰ অণুবিলাক অলপ বেলেগ ধৰণৰ তোমালোকে তাৰ ইয়াত এটা সৰু কথা কৈ দিছোঁ চাবা এতিয়া তোমালোকে এতিয়া আমাৰ যেতিয়া সেউজীয়া গছ গছনিবিলাকৰ পাতত পত্ৰ হৰিত বুলি এবিধ অংশ থাকে হৰিত কণা তেনেকুৱা উদ্ভিদবিলাক সূৰ্যৰ পোহৰত উপস্থিতিত কাৰ্বন ডাই অক্সাইড আৰু পানী তোমালোকৰ যেতিয়া সালোক সংশ্লেষণ প্ৰক্ৰিয়া হ'ব তাত এইখিনি তোমালোকৰ একদম পুংখানুপুংখানে পাবা ডিটেইলছ তেতিয়া যাম আমি তাতে অলপ সংক্ষেপে কৈছোঁ গ্লুক'জনো তৈয়াৰ কৰে লগত অক্সিজেন আৰু পানী তৈয়াৰ কৰে পানীবিলাক বায়ুমণ্ডলত ওলাই যায় অক্সিজেনৰ বায়ুমণ্ডললৈ দিয়ে তোমালোকে মন কৰিবা এই অক্সিজেনে আমাক লাগে আৰু আমি উশাহত অক্সিজেন লওঁ এতিয়া গছে কি সৃষ্টি কৰিলে গ্লুক'জ এইটো মই সমতুল্য কৰি দেখুৱা নাই তোমাক সমতুল কৰি দিলোঁ গতিকে সমতুল কৰি দিলে এনেকুৱা হ'ব এতিয়া গতিকে উদ্ভিদবিলাকে কি কৰে এই গ্লুক'জনো দেহত এনেকৈ তৈয়াৰ কৰে এটা গ্লুক'জ দুটা গ্লুক'জ তৈয়াৰ কৰি কৰি সিহঁতে দেহত সঞ্চিত কৰি লৈ যায় এনেকৈ সিহঁতৰ কি গ্লুক'জবিলাক কি ডাঙৰ ডাঙৰ অণু আকাৰলৈ লৈ যায় তেতিয়া সিহঁতে সেই অণুবিলাক আমি চেতসাৰ বুলি কওঁ আৰু নিজৰ খাদ্যৰ কাৰণে সিহঁতে ব্যৱহাৰ কৰে আৰু দেহত সঞ্চিত কৰি ৰাখে এই চেতসাৰটো কিন্তু জটিল অণু এই চেতসাৰবিলাক আমাৰ যেনেকৈ চাউল কৈছিলোঁ আটা কৈছিলোঁ এইবিলাকত কিন্তু চেতসাৰ হিচাপে থাকি যায় আলুত থাকে এই চেতসাৰটোৱে কাৰ্বহাইড্ৰেট গতিকে এই গ্লুক'জটো কিন্তু সৰল পানীত দ্ৰৱণীয় কিন্তু চেতসাৰ পানীত অদ্ৰৱণীয় এতিয়া জটিল অণু তৈয়াৰ হ'ল ঠিক একেদৰে আমি পাইছিলোঁ প্ৰটিন প্ৰটিন কাৰ দ্বাৰা গঠিত গম পাইছেনে এমিনো এচিডৰ দ্বাৰা গঠিত এমিনো এচিড সৰল পানীত দ্ৰৱণীয় প্ৰটিন পানীত অদ্ৰৱণীয় তাৰমানে কি মাছ মাংস এইবিলাক যিবিলাক আমাৰ গাখীৰ পনীৰ এইবিলাকত প্ৰটিন থাকে বা যিবিলাক দাইলজাতীয় শস্য সেইবিলাকত প্ৰটিন থাকে চেইজাতীয় যিবিলাক শস্য প্ৰটিন থাকে এই প্ৰটিনবিলাকত এমিনো এচিডৰ তৈয়াৰী এমিনো এচিড থাকে এমিনো এচিড এটা দুটা তিনিটা এনেকৈ গৈ গৈ ডাঙৰ ডাঙৰ অণু তৈয়াৰ হয় কি প্ৰটিন এমিনো এচিড পানীত দ্ৰৱণীয় প্ৰটিন অদ্ৰৱণীয় কিবা ৰাখিল তোমাৰ স্নেহ এচিড ঠিক একেদৰে স্নেহ এচিডো গ্লিচাৰল অণু আৰু ফেটি এচিডৰ অণুৰে গঠিত ফেটি এচিড গ্লিচাৰল অণু পানীত দ্ৰৱণীয় কিন্তু স্নেহ এচিড পানীত অদ্ৰৱণীয় এতিয়া তোমালোকে কথাখিনি গম পালা না গতিকে জৈৱ আৰু অজৈৱ অণু অজৈৱ যৌগৰ অণু জৈৱ যৌগৰ অণু যিবিলাক অণু যৌগৰ যিবিলাক জৈৱ যৌগৰ উৎপত্তি জীৱ দেহত হয় সেইবিলাক হ'ব কি জৈৱ যৌগৰ অণু তোমালোকে গম পাইছেনে কাৰ্বহাইড্ৰেট প্ৰটিন জীৱৰ দেহত জীৱ মানে গম পাইছেনে মই কাক কৈছোঁ প্ৰাণী উদ্ভিদ উভয় জীৱ তুমি মাংস খালা প্ৰাণীত আছে থাকিব পাৰে প্ৰাণীত জীৱৰ দেহত আছে কিন্তু
সেই মাংসখিনিও কাৰ ওপৰত নিৰ্ভৰ এই তৃণৰ ওপৰতে নিৰ্ভৰ মানে উদ্ভিদৰ ওপৰতে আৰু এইখিনি যি ইয়াতে গ্লুকোজত সূৰ্যৰ পৰা পোৱা যি শক্তি থাকে ইয়াত নিহিত হৈ থাকে সেই শক্তিয়ে আমাৰ মুকলি হয় ক'ত যেতিয়া আমাৰ শ্বসন হ'ব তাত আমাৰ শক্তিটো মুকলি হৈ যাব তোমালোকে এতিয়া গোটেই কথাখিনি তুমি চোৱা পাৰমাণৱিক স্তৰটো গৈ আমাৰ দুটা অণু থাকিব এই অণুখিনি এই অণুবিলাকত আমাৰ কোষটোৰ ভিতৰত আমাৰ জমা হৈ গ'ল কোষটো থাকে এই চৰি পাৰমাণৱিক আণৱিক স্তৰটো কেনেকুৱাকৈ আছে এই যোগৰ অণুবিলাক দুটা অজৈৱ আৰু জৈৱ অণু হিচাপে থাকে গতিকে এইবিলাক কেনেদৰে থাকিব লাগে আমাৰ দেহত প্ৰটিন হিচাপে থাকিব চেতোহাৰ হিচাপে থাকিব কাৰ্বহাইড্ৰেট কিন্তু তোমালোকে আগতেও গম পাইছা যে খাদ্যত ভিটামিন থাকিব লাগিব ভিটামিনৰ চেপ্টাৰটো পিছত আহে আমি খাদ্যত কি থাকিব লাগিব পানী এই সকলোবিলাক কিন্তু কোষটো জীয়াই ৰখাত সহায় কৰে গতিকে এই কোষটো জীয়াই থাকিবৰ কাৰণে এইবিলাক কথা আমাৰ বাহিৰত ইয়াত কোষটোৰ ভিতৰলৈ আহিব লাগে এই কোষটোৰ ভিতৰলৈ এইবিলাক কেনেকৈ আহিব বহি পৰিৱেশৰ পৰা বহি পৰিৱেশ মানে ক'ৰ পৰা খাদ্যৰ পৰা খাদ্যৰ পৰা আহিহে আমাৰ এই কোষবিলাকৰ ভিতৰত সোমায় আৰু প্ৰতিটো কোষে একত্ৰিত হৈ কলা গঠন হৈছিল বোলে মন আছে গতিকে তেতিয়া সেই কোষবিলাক জীয়াই থাকিলে কলাখিনি ঠিকে থাকিব প্ৰতিটো কলা সংগঠিত হৈ অংগ হৈছে অংগটো ঠিকে থাকিল প্ৰতিটো অংগ লগ লাগি অংগতন্ত্ৰ হৈছে ঠিকে থাকিল প্ৰত্যেকটো অংগতন্ত্ৰলৈ আমাৰ দেহটো ঠিকে থাকিল তাৰমানে কি জীৱটো জীয়াই থাকিব লাগিব আদি অৱস্থাটোৱেই হৈছে কোষটো জীয়াই থাকিব লাগিব কিন্তু বহুকক্ষীৰ জীৱৰ ক্ষেত্ৰত কেইটামান কোষ মৰি গ'লে জীৱটো মৰি নাযায় একেদিনাতে গোটেইখিনি কোষ মৰি যাব লাগিব কিন্তু কি এককক্ষী জীৱৰ ক্ষেত্ৰত কোষটোৱে এটা জীৱ এইটো সি মৰি গ'লে জীৱটোৱে মৰি যাব কথাখিনি বুজি পাইছানে গতিকে আমি যিমানখিনি খাদ্য খাওঁ শক্তি আহৰণৰ কাৰণে সেই খাদ্যবিলাক আমি ক'ত পাওঁ শোষণ হোৱাৰ পিছত ক'ত উপস্থিত হয় বুলি কৈছিলোঁ কোষত আৰু কোষত উপস্থিত হোৱাটোকে আমি কি বুলি কৈছিলোঁ পৰিপুষ্টি এতিয়া আমাৰ পৰিপুষ্টিহে হ'ল তাৰ পৰা আমাৰ শক্তিটো কেনেকৈ ওলাব কোষত গৈ আমাৰ এই খাদ্য বস্তুবিলাক কিন্তু সৰল অৱস্থাটোলৈ ৰূপান্তৰিত হৈ যায় কথাখন মনত ৰাখিবা কেনেকুৱা আমি যিমান খামে ভাত মাছ মাংস ৰুটি এইবিলাক যিমান খাওঁ এই সকলোবিলাক কিন্তু আমাৰ দেহৰ ভিতৰলৈ সৰল দ্ৰৱণীয় অৱস্থালৈ আহি পৰে সৰল দ্ৰৱণীয় মানে কি জটিল কাৰ্বহাইড্ৰেটবিলাক সৰল হৈ যায় প্ৰটিনবিলাক কি হয় এমিনো এচিড হয় স্নেহ এচিডবিলাক স্নেহ যিবিলাক আমাৰ কি আছিল স্নেহ পদাৰ্থ আছিল এইবিলাক কি হ'ব গ্লিচাৰেল অণু আৰু ফেটি এচিডলৈ ৰূপান্তৰ হ'ব এইবিলাক সকলোবিলাক কিন্তু পানীত দ্ৰৱণীয় পানীত দ্ৰৱীভূত হৈ এই সকলোবিলাক আমাৰ বেলেগ প্ৰচেছ আছে সেই প্ৰচেছটো আকৌ পুংখানুপুংখানি কম তেজে আনি তেজৰ নলিয়ে আনি আমাৰ কোষবিলাকক দি দিয়ে আমাৰ কোষৰ ভিতৰলৈ সোমাই যায় আমি যেতিয়া উশাহত অক্সিজেন লওঁ সেই অক্সিজেনটো ভিতৰলৈ সোমাই আহে এতিয়া আমাৰ এই গ্লুক'জ অণুৰ অক্সিজেনৰ লগত হোৱা বিক্ৰিয়াক কি কৈছিলোঁ জাৰণ জাৰণ ঘটি পুনৰ কাৰ্বন ডাই অক্সাইড পানী আৰু এ টি পি মুকলি হ'ল মন আছেনে শ্বসনক্ৰিয় তাপৰ যি বিক্ৰিয়াবিলাক হয় এই বিক্ৰিয়াত শক্তি উৎপন্ন হয় কাৰণে কৈছিলোঁ তেনেহ'লে চাবা এতিয়া খাদ্যত যিখিনি আমাৰ শোষিত হ'ল কোষত জমা হ'ল গ'ল খাদ্য এই নিহিত শক্তিৰ মুকলি মুক্তকৰণত জড়িত জৈৱিক প্ৰক্ৰিয়াক তেনেহ'লে আমি শ্বসন বুলি কওঁ কথাখিনি বুজি পাইছা শোষিত খাদ্যত নিহিত হৈ থকা শক্তি তেনেহ'লে গ্লুক'জত ক'ৰ শক্তি আছিল সূৰ্যৰ পৰা পোৱা শক্তিটো গ্লুক'জত লুকাই আছিল পুনৰ অক্সিজেনে সেই গ্লুক'জৰ শক্তিটো ভাঙি দিলে ভাঙি দি কি হ'ল কাৰ্বন ডাই অক্সাইড পানী আৰু শক্তিটো মুকলি এ টি পি হিচাপে এডিনোচাইন ট্ৰাইফছফেট এ টি পি হিচাপে আমাৰ মাইটোকণ্ড্ৰিয়াত জমা হৈ যায় কোষৰ ভিতৰত থকা কোষকেন্দ্ৰ ইয়াতে কোষাংগ আছিল মাইটোকণ্ড্ৰিয়া এই মাইটোকণ্ড্ৰিয়াত শক্তিটো জমা হৈ যায় তোমালোকে নাইনত পাইছিলাই প্ৰশ্ন আছিল গতিকে এতিয়া গম পা এতিয়া সকলোৱে বুজি পালা যে কি জীৱন প্ৰক্ৰিয়া চলি থাকিবৰ কাৰণে তেনেহ'লে আমাক কি লাগিব শ্বসন লাগিব পৰিপুষ্টি আছিল শ্বসন হ'ব লাগিব শ্বসন মানে কি খাদ্যৰ পৰা শক্তি মুকলি কৰা প্ৰক্ৰিয়া ইয়াত তোমালোকে অলপমান গোটেইখিনি কথাৰ পৰা এটা কথা গম পাইছা যে আমাৰ পৃথিৱীত যিমান জীৱ আছে সেই সকলোবিলাক জীৱ কিন্তু কাৰ্বন সংযুক্তিৰ ওপৰতহে নিৰ্ভৰশীল গতিকে সৰহখিনি খাদ্যৰ উৎসই কিন্তু হৈছে কাৰ্বন সেইকাৰণে তোমালোকে চাবা কাৰ্বহাইড্ৰেট কাৰ্বন হাইড্ৰজেন অক্সিজেন অণুৰে গঠিত কাৰ্বন হাইড্ৰজেন অক্সিজেন নাইট্ৰজেন অণুৰে গঠিত কিছুমান ক'ত কি থাকে ছালফাৰ আৰু ফচফৰাছ থাকে স্নেহ এচিড কি কাৰ্বন হাইড্ৰজেন অক্সিজেনেৰে গঠিত গতিকে আমাৰ কি খাদ্যৰ উৎসবিলাকো গোটেইবিলাক কাৰ্বন ভিত্তিকেই আৰু পৃথিৱীত বক কৰা সকলো জীৱৰ কি দেহটো কি
সকলো জীৱৰ কি কাৰ্বন সংযুক্তিৰ ওপৰ অনুৰূপৰতে কি নিৰ্ভৰিল গটিকে এই গটেইখিনি আমি কাৰ্বন সংযুক্তি পদাৰ্থ আমি বহি পৰিবেশৰ পৰা লাভ কৰো এই বহি পৰিবেশৰ লাভ কৰা পদাৰ্থখিনি কি খাদ্য গটে এই কত্তয় খাদ্যৰ উৎসই হৈছে কাৰ্বন মুক্তি তুমি যিমান চোৱা গটে খাদ্যৰ উৎসটো হৈছে কাৰ্বন মুক্তি কথাখিনি বুজি পাইছা নাই এতিয়া গতিকে এই কাৰ্বন ভিত্তিক উৎসবিলাকে আমাৰ দেহটো কি কৰে জীয়াই ৰখাত সহায় কৰে মানে কি এইবিলাক আমাৰ কোষলৈ যাবলৈ কাৰণ কিয় কোষত অলৰেডি সেইবিলাক পদাৰ্থই আছে সোমাই সেই পদাৰ্থবিলাকে দিহে সেইখিনি কোষত আছে আমাৰ সেইখিনি পদাৰ্থই আমাক লাগিব কোষটো পুনৰ পুনৰ জীয়াই থাকিবৰ কাৰণে কেনেকৈ আমি পুনৰ পুনৰ খাদ্যৰ দ্বাৰাই এইটো পাই থাকোঁ আমি তেতিয়া শ্বসন প্ৰণালীত ভালকৈ পাম পাচন তন্ত্ৰত পাম এতিয়া তোমালোকে চাবা এক সুখী জীৱ আৰু বহু সুখী জীৱ এক সুখী জীৱবিলাকৰ আহাৰ গ্ৰহণ গেছৰ আদান প্ৰদান অদৰকাৰী যিখিনি বৰ্জিত পদাৰ্থ এইবিলাকৰ নিষ্কাশন কৰা দেহৰ পৰা এই সকলো কাম কিন্তু এটা কোষে কৰে কাৰণ তাৰ নিৰ্দিষ্ট কোনো অংগ প্ৰত্যংগ নাথাকে গতিকে এই কোষবিলাকে পৰিৱেশৰ লগত ডাইৰেক্টলি কি থাকে সান্নিধ্যত থাকে পৰিৱেশৰ লগত পোনে পোনে প্ৰত্যক্ষভাৱে জড়িত হৈ থাকে কিন্তু বহু সুখী জীৱবিলাকৰ তেনেকুৱা নহ'ব বহু সুখী জীৱবিলাকৰ ক্ষেত্ৰত খাদ্য গ্ৰহণ কৰাৰ কাৰণে বেলেগ আছে প্ৰক্ৰিয়া পাচন তন্ত্ৰ নিষ্কাশন কৰাৰ কাৰণে আছে ৰেচন তন্ত্ৰ উশাহ নিশাহ লোৱাৰ কাৰণে আছে শ্বাসতন্ত্ৰ পৰিবহণ কৰাৰ কাৰণে পৰিবহণতন্ত্ৰ বেলেগ বেলেগ অংগই বেলেগ বেলেগ কাম কৰে গতিকে বহু সুখী জীৱই কিন্তু কি কোষবিলাকে প্ৰত্যক্ষভাৱে পৰিৱেশৰ লগত জড়িত হৈ নাথাকে বিভিন্ন অংগই বেলেগ বেলেগকৈ কাম কৰি থাকে সেইকাৰণে এক সুখী জীৱই মানে ব্যাপন প্ৰক্ৰিয়াৰ দ্বাৰাই এইখিনি কাম কৰিব পাৰে এটা ব্যাপন প্ৰক্ৰিয়া কি তোমালোকক মই ব্যাকৰণ প্ৰক্ৰিয়াৰ কথাটো কৈ দিছোঁ ব্যাপন প্ৰক্ৰিয়াটো কি তোমালোকে এটা কথা মন কৰিবা সকলো পদাৰ্থৰে অণুবিলাক গতি শক্তি সম্পন্ন এইটো মনত ৰাখিবা সকলো পদাৰ্থৰ অণুবিলাকৰ পদাৰ্থৰ অণুবিলাকে সদায় বেছি ঘনত্বৰ পৰা কম ঘনত্বলৈ গতি কৰে আৰু এই যিকোনো মাধ্যমতে হ'ব পাৰে পানীতো হ'ব পাৰে বায়ুটো হ'ব পাৰে কঠিন পদাৰ্থটো হ'ব পাৰে যিকোনো মাধ্যমতে এইটো সম্ভৱ কথাখিনি বুজি পাইছানে সকলো পদাৰ্থৰে অণুবিলাক গতি শক্তি সম্পন্ন এই অণুবিলাকে সদায় বেছি ঘনত্বৰ পৰা কম ঘনত্বলৈ গতি কৰে